Rajat Puhola, he said, Itur Pisot, he took a trading Kalankari. সম্প্রতি এই ট্রেডিং কেলেঙ্কারী বুড়ে রাজ্য টোলপার লগাই থাকার সময়তে এবার বাক্সার পোহর আহিছে আন এটা ট্রেডিং ফ্রড কাণ্ড ট্রেডিংৰ জৰিয়তে মাইনাও ব্রহ্ম নামৰ এগৰাকী মহিলাই প্রায় 100 কোটি টকা আত্মহাত কৰাৰ এটা অভিযোগ উত্থাপন হৈছে জিলাখনৰ মুছলপুৰ অঞ্চলৰ বহু ব্যক্তিৰ পৰা ধন লৈ কম দিনৰ ভিতৰতে সেই টকা অধিক ধন উপতাই দিয়াৰ প্ৰলোভন দি মাইনাও ব্রহ্ম নামৰ মহিলা গৰাকীয়ে সংগ্ৰহ কৰিছিলে লাখে লাখে টকা মুছলপুৰৰ পশ্চিম বাগনাবাৰীৰ মহিলাৰে সামি সমিন সরগারির হইতে মিলি বিভিন্ন জনক প্রলোভন দি সংগ্রহ করেছিল এই টাকা অতি কম দিনের ভিতরতে ঘর মাটি গাড়ির মালিক হয়েছিল মহিলা গরাকি ট্রেডিং কেলেঙ্কারির বিরুদ্ধে আরক্ষী সক্রিয় হয়ে থাকার সময়তে মাইনা ব্রহ্মই সম্প্রতি আত্মগোপন করে ফুরিছে আত্মগোপন করে বর্তমান লুকাই আছে জানিব পৰা মতে বিভিন্ন পর্যায়ের প্রায় 8000 লোকর পৰা ধন সংগ্রহ করেছে মাইনা ব্রহ্মই বিগত 6-7 বছর ধরে মহিলা গরাকিয়ে ট্রেডিং ব্যবসায় করে সংগ্রহ করেছে প্রায় 100 কোটি টাকা মহিলা গরাকি আত্মগোপন করা প্রাপ্য ধন বিচারি আরক্ষীর উচর চাপিল ভুক্তভোগী ফোন কৰিও এতিয়া সহাৰি পোৱা নাই বিনিয়োগকাৰীসকলে আৰু দেওবাৰে কেগৰাকীমান ভুক্তভোগীয়ে মাইনা ব্ৰহ্মৰ বিৰুদ্ধে মুছলপুৰ আৰক্ষী থানা দাখিল কৰিলে এজাহাৰ এজাহাৰৰ ভিত্তিত এতিয়াও মহিলা গৰাকীক বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান হি বিজনেছ কৰিছিলে তাৰ পইচা বা মানি বুলি আমি তাৰ পকেটত দেখাই পোৱা নাছিলো আমি কি বুলি কৈছিলে তেখেতে হি বিজনেছ বুলি কৈছিলে বিজনেছটো ঠিক ই সময়তটো ট্রেডিংৰ কথা কৈছিলে ই ট্রেডিংৰ কাৰণে গাঁৱৰ মানুহবিলাকক বা অঞ্চলৰ মানুহবিলাকক তেখেতে কলাক তাৰ কাৰণে ৰাইজবিলাকে এটা ট্রেডিং কৰাৰ কাৰণে এটা কিবাটো দিলাক ঠিক তেনেকুৱা হি ট্রেডিংৰ কাৰণে ৰাইজবিলাকৰ পৰা পইচাটো লৈ লৈছে তাৰমানে এতিয়া লৈ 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 মানে ট্রেডিংটো মৰা বুলি তেখেতে কয় ট্রেডিংটো মৰা হিচাপে কিমান দিছিলে কিমান দিয়া নাই হি তেতিয়া মানে মানুহটো পলায়ন হয় কাকো মানে ফিক্স এটা ৰিজাল্ট নিদিয়ে তাৰমানে এশ কোটিৰ মানে কাষে পাশে আছে আৰু মানে কিমান মানুহ হৈছিল মানে 8000 মানুহ পপুলেশ্যন থোৱাটো আমি গম পাওঁ 8000 লোকৰ পৰা টকা লৈছে আৰু এতিয়া পলাতক হৈ আছে এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক মনোহৰ ৰাজবংশীৰ সৈতে মনোহৰ যিহেতু এই গোটেই ঘটনাটো এতিয়া পোহৰলৈ আহিছে আৰক্ষীয়ে কি কৰিছে আৰক্ষীৰ তদন্ত কোন দিশে হয় অতি গুৰুত্বপূৰ্ণ বিষয় যে যিহেতু সমগ্ৰ ৰাজ্যতে ট্ৰেডিং এপছৰ এক কেলেংকাৰী অব্যাহত আছে আৰু তাৰ মাজতে কালি বাক্সা জিলাতো এই ট্ৰেডিং কেলেংকাৰীৰ কথা পোহৰলৈ আহিছে বিশেষকৈ এগৰাকী মহিলাই এই মুছলপুৰ অঞ্চলৰ 8000তকৈ অধিক লোকৰ পৰা ধন সংগ্ৰহ কৰি তেওঁ বৰ্তমান আত্মগোপন কৰি আছে আৰু ইতিমধ্যে যিসকল ভুক্তভোগী লোকে সেই মহিলাগৰাকীৰ ওচৰত ধন জমা থৈছিলে তেওঁলোকে এতিয়া নিজৰ ধন বিচাৰি মহিলাগৰাকীৰ লগত যোগাযোগ ৰাখিছে যদিও মহিলাগৰাকীৰ ফোন বৰ্তমান অফ আছে তাৰ পৰিপ্ৰেক্ষিতত যোৱাকালি সেই সকল ভুক্তভোগীয়ে মুছলপুৰ আৰক্ষী থানাত মহিলাগৰাকীৰ বিৰুদ্ধে এখন এজাহাৰ প্ৰদান কৰিছে তেওঁলোকৰ প্ৰাপ্য ধন বিচাৰি কিন্তু এই মুহূৰ্তত মুছলপুৰ আৰক্ষীয়ে কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়ালৈকে জানিব পৰা হোৱা নাই যদিও এটা সূত্ৰৰ পৰা জানিব পাৰিছো যে ইতিমধ্যে আৰক্ষীয়ে তেওঁলোকে তেওঁলোকৰ যি তদন্ত এই তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু মহিলাগৰাকী ক'ত আছে কেনেধৰণে আছে এই সম্পৰ্কে তেওঁলোকে যোগাযোগ অব্যাহত ৰাখিছে হয় অৰ্থাৎ মহিলাগৰাকী এতিয়া পলাতক বা মহিলাগৰাকীৰ কোনো খা খবৰ নাই আত্মগোপন কৰিছে আৰু এই 8000 লোকে তেওঁলোকে নিজৰ ধনখিনি বিচাৰি আছে ধন্যবাদ জ্ঞাপন কৰিছো বনুহৰ আমাক এইখিনি আপডেট আপুনি জনালে আইআইটি গুৱাহাটীত আকৌ অঘটন এমাহৰ দ্বিতীয়টো ঘটনা আইআইটি গুৱাহাটীত পুনৰ ছাত্ৰৰ আত্মহননৰ দৰে এটা ঘটনাই জোকাৰি গৈছে ব্ৰহ্মপুত্ৰ হোষ্টেলত সংঘটিত হৈছে এই ঘটনাটো মৃত ছাত্ৰজন উত্তৰ প্ৰদেশৰ ভীমলেশ কুমাৰ বুলি জনা গৈছে বিটেকৰ কম্পিউটাৰ ছায়েন্সৰ ছাত্ৰ আছিলে মৃত ভীমলেশ আৰু এমাহতে এই দ্বিতীয়টো চৰমপন্থা বাছি লোৱাৰ যিটো ঘটনা সংঘটিত হৈছে আইআইটিত ব্যাপক প্ৰতিক্ৰিয়া দেখা গৈছে পূৰ্বে এগৰাকী ছাত্ৰীয়ে আত্মহননৰ বাট বাছি লৈছিলে হোষ্টেলত আৰু ছাত্ৰজনৰ আত্মহত্যাৰ কাৰণ অৱশ্যে এতিয়ালৈকে তেনেকুৱা পোহৰলৈ অহা নাই আৰক্ষী উপস্থিত হৈছে উদ্ধাৰ কৰিছে ছাত্ৰজনৰ মৃতদেহ আইআইটি গুৱাহাটীৰ ঘটনাটোক লৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ছাত্ৰজনৰ অভিভাৱক ৰাওনা হৈছে ইতিমধ্যে গুৱাহাটীলৈ বুলি
দ্বিতীয়টো ঘটনা এনেকুৱা, আই আই টি গুৱাহাটীত পুনৰ যি ছাত্ৰৰ আত্মহননৰ ঘটনা, ব্ৰহ্মপুত্ৰ হোষ্টেলত এইবাৰ এই ঘটনা সংঘটিত হৈছে। মৃত ছাত্ৰজন উত্তৰ প্ৰদেশৰ বিমলেশ কুমাৰ, বিটেকৰ কম্পিউটাৰ ছায়েন্সৰ ছাত্ৰ আছিলে মৃত বিমলেশ। এমাহতে দ্বিতীয়টো আত্মহননৰ ঘটনাই জোকাৰি গৈছে আই আই টি গুৱাহাটী। ধিঙৰ নাবালিকা ধৰ্ষণ কাণ্ডৰ অপৰাধীক ৰক্ষণাবেক্ষণ দিছিলে কোনে? ধিং কাণ্ড, যি ধিং কাণ্ডৰ টোলপাৰ লগাইছিলে গোটেই ৰাজ্যতে, কিছু নতুন তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে। ধিঙৰ নাবালিকা ধৰ্ষণ কাণ্ডৰ অপৰাধীক ৰক্ষণাবেক্ষণ দিছিলে অভিযুক্ত ফৰিদুলৰ ভিনীহিয়েকে। তিনি নৰপিখাছে এখন পালচাৰ মটৰচাইকেলেৰে আহি ধৰ্ষণ কৰিছিলে নাবালিকাগৰাকীক। A01P1695 সেইখন পালচাৰ, সেই নম্বৰৰ পালচাৰ বাহনখন মটৰচাইকেলখনত উঠি আহিছিলে তিনিটাকৈ ধৰ্ষণকাৰী, ফৰিদুল ইছলাম, তফাজুল ইছলাম আৰু গোলাবুদ্দিন। ধৰ্ষণ কৰাৰ পিছতে মটৰচাইকেলখন লৈ মৈৰাবাৰীৰ সগুনবাহীত থকা ভিনীহিয়েক আতাবুৰ ৰহমানৰ ঘৰত আত্মগোপন কৰিছিলে। মটৰচাইকেলখনো তাত লৈ গৈছিলে, মটৰচাইকেলখনো ভিনীহিয়েকক আতাবুৰ ৰহমানৰ ঘৰতে লুকুৱাই ৰাখিছিলে ধৰ্ষণকাৰী ফৰিদুল ইছলামে। আৰক্ষীৰ জেৰাত এই কথা স্বীকাৰ কৰিছে ধৰ্ষণকাৰী ফৰিদুল ইছলাম আৰু গোলাবুদ্দিনে। লক্ষণীয়ভাৱে ধৰ্ষণকাৰী খুলখালীয়ে ফৰিদুলক আৰক্ষীৰ হাতত চমজাই দিয়াৰ পৰিৱৰ্তে লুকুৱাই ৰাখিছিলে ভিনীহিয়েক আতাবুৰ ৰহমানে। আনকি আৰক্ষীৰ চকুত ধূলি দিবলৈ ফৰিদুলৰ মটৰচাইকেলখন সৰু সৰু অংশ কৰি কাৱাৰীত বিক্ৰী কৰি দিছিলে। অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ মৈৰাবাৰীৰ সগুনবাহী আতাবুৰ ৰহমান বৰ্তমান এতিয়া পলাতক হৈ আছে নিজে। আৰক্ষীয়ে বিচাৰিও আতাবুৰক কোনো সুংসূত্ৰ উলিয়াবলৈ পৰা নাই। ইফালে দুই ধৰ্ষণকাৰীৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই আতাবুৰ ৰহমানৰ বাসগৃহৰ পৰা পালচাৰ মটৰচাইকেলখন অৱশিষ্ট অংশ আৰু নাম্বাৰ প্লেট উদ্ধাৰ কৰিছে। উল্লেখযোগ্য যে ধৰ্ষণকাৰী তফাজুল ইছলামৰ ইতিমধ্যে আৰক্ষীৰ জিম্মাত থকা অৱস্থাত মৃত্যু ঘটিছে। ইয়াৰ উপৰিও বৰ্তমান দুই ধৰ্ষণকাৰীক জেৰা চলাই আছে নগাঁও আৰক্ষীয়ে। এই দুই অপৰাধীয়ে আৰক্ষীৰ আগত স্বীকাৰ কৰিছে নাবালিকাগৰাকীক ধৰ্ষণ কৰাৰ কথা। মহানগৰীৰ বশিষ্ঠস্থিত একমাত্ৰ চৰকাৰী চাৰুক আৰু কলা মহাবিদ্যালয়ত তীব্ৰ প্ৰতিবাদ। মহাবিদ্যালয়খনৰ একাংশ শিক্ষাৰ্থীয়ে কেইবাটাও দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে। আন্দোলনৰ সমান্তৰালকৈ ছবি, কাৰ্টুন, ভাস্কৰ্যৰে প্ৰতিবাদ কৰিছে, কাৰ্টুন আঁকি প্ৰতিবাদ কৰিছে আৰু চৰকাৰী চাৰুক আৰু কলা মহাবিদ্যালয়খনত নাই পৰ্যাপ্ত শিক্ষক। 250 জন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে মাত্ৰ 5 গৰাকী শিক্ষকে পাঠদান কৰি আহিছে। সমান্তৰালকৈ মহাবিদ্যালয়খনত চকী, মেজ, ফেন আনকি প্ৰস্ৰাৱগাৰৰো অৱস্থা একেবাৰে নাই। অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনত থকা মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে বাৰম্বাৰ আবেদন কৰাৰ পিছতো কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে ছাত্ৰ ছাত্ৰীসকলে। আজিৰে পৰা অনিৰ্দিষ্ট কাললৈ শিক্ষা গ্ৰহণ নকৰাৰ সিদ্ধান্ত লৈছে শিক্ষাৰ্থীসকলে। স্বাধীনতাৰ কালতে স্থাপন হোৱা মহানগৰীৰ বশিষ্ঠ থকা একমাত্ৰ অসমৰ চাৰুক আৰু কলা মহাবিদ্যালয়ত প্ৰতিবাদত উত্তপ্ত হৈ পৰিছে। বিশেষকৈ আন্তঃগাঁথনি যি ধৰণৰ উন্নত হ'ব লাগিছিলে বা শিক্ষক নিযুক্তি দিব লাগিছিলে সেই প্ৰবক্তা নিযুক্তি নিদিয়াৰ বাবে উত্তপ্ত পৰিছে, বিৰাজমান কৰিছে আৰু যি ধৰণৰ দৃশ্য সতীৰ্থই দেখুৱাইছে যে বিভিন্ন ধৰণৰ কাৰ্টুনেৰে প্ৰটেষ্ট কৰিছে। প্ৰথমতে কাৰ্টুনসমূহ দেখুৱাব সতীৰ্থই, এইখন কাৰ্টুন, বিশেষ কাৰ্টুনখন দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ যে দেখুৱাইছে যে এই মহাবিদ্যালয়বোৰখনৰ পৰা পঢ়া ছাত্ৰ ছাত্ৰীসকলে আজিৰ তাৰিখত কেইবাটাও ছাত্ৰ ছাত্ৰী ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় উঠলি গৈছে আৰু এই দৃশ্য দেখুৱাইছে যে চকুত কাপোৰ মৰা দৃশ্য দেখুৱাইছে যে কলা কাপোৰেৰে চকু ঢাকি দিছে। এই অকল যিসমূহ প্ৰতিমূৰ্তি আছে এই প্ৰতিমূৰ্তিসমূহ কিন্তু ছাত্ৰ ছাত্ৰীসকলে সজাই পৰাই তোলা আৰু ইয়াতে যিসমূহ কাৰ্টুন আছে বিশেষকৈ কাৰ্টুন দেখুৱাইছে যে তেখেতসকলৰ কেইবাটাও দাবী আছে। মূলতঃ মই পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনত থকা এইখন অসমৰ একমাত্ৰ চাৰুক আৰু কলা মহাবিদ্যালয় আৰু ৰাজপথৰ দৃশ্য দেখুৱাব যে প্ৰতিবাদ তেখেতসকলে বহুকেইটা ভাষাৰে কৰিছে, ছবিৰ জগতেৰে কৰিছে। এয়া হৈছে ছবিৰ দৃশ্য, এনেধৰণৰ প্ৰতিমূৰ্তি দেখুৱাইছে, এই মূৰ্তিৰ জৰিয়তে তেখেতসকলে কৰা পৰিলক্ষিত হৈছে আৰু এখন দেখুৱাব যি ধৰণৰ বেনাৰ আছে, বিশেষকৈ কাৰ্টুন আছে, কাৰ্টুনখন দেখুৱাইছে, এই ধৰণে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু আমি দেখুৱাইছোঁ যে সাংস্কৃতিক পৰিক্ৰমা বিভাগ মুৰ্দাবাদ, শিক্ষাৰ বাবে ভিক্ষা, এনেধৰণৰ তেখেতসকলে টেগ লাইন দিয়া পৰিলক্ষিত হৈছে আৰু আমি তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ ইচ্ছা কৰিম। আজি কিয় প্ৰতিবাদত বহিছে আপোনালোকে? আজি বহুদিনৰ পৰাই আমাৰ মহাবিদ্যালয়খনত সমস্যাৰ সন্মুখীন হৈছোঁ আমি ছাত্ৰ ছাত্ৰীসকলে। সমস্যাসমূহ এনেধৰণৰ যে আমাৰ পৰ্যাপ্ত পৰিমাণে শিক্ষক শিক্ষয়িত্ৰীৰ অভাৱ মহাবিদ্যালয়খনত,
লগতে আন্তঃগাঁথনিৰ সমূহৰ সমস্যা, বৈজ্ঞানসম্মতভাৱে আমাৰ প্ৰসাৱগাৰৰ সমস্যা, আমাৰ শিক্ষকৰ সমস্যা ইতিমধ্যে ক'লোৱে। ইয়াৰ সৈতে বিদায় লওঁ, নমস্কাৰ। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো, সর্বোত্তম টিএমটি। এটু মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল ঠিক। এওক সাওক আগন্তুক পর্যায়ে।